স্বাগত জানাইছ প্রাইম ডিবেটলে আরম্ভ করেছো আজির অনুষ্ঠান বিষয় মুখ্যমন্ত্ৰীয়ে যোৱা তিনি চাৰিদিন ধৰি ধাৰাবাহিকভাৱে ধৰ্মীয় সংখ্যালঘুসকলৰ জনবিস্ফোৰণ সম্পৰ্কীয় মন্তব্য কৰি আহিছে কেইবাটাও বিশেষ বিষয়ত প্ৰসংগ উপস্থাপন কৰিছিল জনবিস্ফোৰণ জনসংখ্যাৰ বৃদ্ধি এই বিষয়টোক লৈ প্ৰথমতে ঝাৰখণ্ডত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ কৰা মন্তব্য অসমত কেবিনেটৰ সিদ্ধান্তমৰ্মে মুছলিম মেৰেজ এক্ট এই এখনৰ বাতিলকৰণ আৰু সৰ্বশেষত আজি আন এটা গুৰুত্বপূৰ্ণ তথ্য মুখ্যমন্ত্ৰীয়ে নিজেই প্ৰকাশ কৰিলে সংবাদমেলত যে দুহেজাৰ একচল্লিছ চনত অসমত হিন্দুসকল সংখ্যালঘুত পৰিণত হ'ব আৰু ইছলাম ধৰ্মাৱলম্বী লোকসকল সংখ্যাগৰিষ্ঠতা লাভ কৰিব আৰু এই একচল্লিছ চনটো গুৰুত্বপূৰ্ণ হ'ব বুলি কৈছে আৰু তাৰ আগতেই বৃহত্তম ৰিলিজিয়াছ ধৰ্মীয় গোষ্ঠী হিচাপে পৰিগণিত হ'ব ইছলাম ধৰ্মাৱলম্বী লোক মুছলমান লোকসকল বুলি কৈছে এই সমগ্ৰ বিষয়টোক লৈ চৰ্চা হৈছে ধাৰাবাহিকভাৱে তিনিদিন ধৰি এই বিষয়টোৰ ওপৰত তিনিটাকৈ অতি স্পৰ্শকাতৰ বিষয় তিনিটাকৈ অতি গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু প্ৰত্যক্ষভাৱে তেওঁ মন্তব্য কৰিছে আজি কেইবাটাও কথা কৈছে এটা কথা কৈছে যে দেশজুৰি আচলতে জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে ৰাহুল গান্ধীক ব্ৰেণ্ড এম্বেচাৰৰ পাতিব লাগে বুলি তেওঁ এক মন্তব্য কৰি কৈছে যে তেওঁৰ কথা যিহেতু নুশুনে হিমন্ত বিশ্ব শৰ্মাৰ কথা নুশুনে আৰু তেওঁ ক'লে বেয়া পায় গতিকে ৰাহুল গান্ধীৰ কথা শুনে তেওঁক এই জনসংখ্যা নিয়ন্ত্ৰণৰ বেণ্ড এম্বেচাৰ্ডৰ পাতিব লাগে এই কথাও তেওঁ সংবাদমেলত প্ৰকাশ কৰিছে চৰ্চা কৰিম সমগ্ৰ বিষয়টো আৰু এই বিষয়টো আলোচনা কৰিবলৈ আজি আমাৰ সৈতে কেইবাজনো অতিথি আছে তাৰ ভিতৰত ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক গণেশ লিম্বু ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ মোৰ সৈতে বিশ্লেষক ডাঙৰীয়া আছে ডক্টৰ সঞ্জীৱ গোস্বামী স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে আজি ৰহমান ডাঙৰীয়া আছে ৰাইজৰ দলো স্বাগতম জনাইছোঁ মোৰ সৈতে দুৰ্গা দাস বড়ো ডাঙৰীয়া সংযুক্ত হৈছে বিধায়ক বি পি এফ দুৰ্গা দাস বড়ো ডাঙৰে স্বাগতম জনাইছোঁ আৰু সন্তেক সময়ৰ পিছতে কংগ্ৰেছৰ বিধায়ক আব্দুল ভাটেন খণ্ডকাৰ মোৰ সৈতে সংযুক্ত হ'ব ষ্টুডিঅ'ত আমি চৰ্চা কৰিম সমগ্ৰ বিষয়টো কিন্তু আজি এই স্পৰ্শ প্ৰকাতৰ বিষয়ে মই প্ৰথমতে ৰাইজৰ দলৰ প্ৰতিনিধি আজি ৰহমানৰ ওচৰলৈ যাব বিচাৰিছোঁ মুখ্যমন্ত্ৰীৰ বক্তব্য দুহেজাৰ একচল্লিছ চনত অসমত হিন্দুসকল সংখ্যালঘুত পৰিণত হ'ব চাওক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই লোকসভা নিৰ্বাচনৰ পিছতে পিছৰ পৰাই তেওঁ কিছু সাম্প্ৰতিক বক্তব্যই ইফালে সিফালে কৰি আছে দুহেজাৰ একচল্লিছ চনত মুছলমান সংখ্যাগৰিষ্ঠ হ'ব এই যিবিলাক হাইপথিথিকেল কথা এনেকুৱা কথাটো আমি বহুত আগৰ পৰাই শুনি আহিছোঁ কোনোবাই কৈ থাকে পঞ্চাছ লাখ বিদেশী আছে কোনোবাই কৈ থাকে এইটো হৈ যাব সেইটো হৈ যাব মানে নানান কথা কৈ থাকে কিন্তু আচলতে বাস্তৱত কি হৈ আছে লোকপ্ৰিয়লৈ কি কৈ আছে অসমৰ জনসমাজে কি কৈ আছে গতিকে দুহেজাৰ চৈধ্য চনত কি কৈছিলে ন নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যে ষোল্ল মেৰ পিছত সকলো বিদেশী লোক তালি টোপোলা বান্ধি ইয়াৰ পৰা যাব লাগিব ষোল্ল মে'কে আৰু আহিছে নেকি এঘাৰ বছৰ হৈ গ'ল ষোল্ল মে'টো নাহিলে আৰু গতিকে এজন মানুহকো তেওঁলোকে বিতৰণ কৰিব নোৱাৰিলে গতিকে এই যিবিলাক কথা বতৰা তেওঁলোকে ক'ব বিচাৰে তেওঁলোকে কেৱল মাত্ৰ ঘৃণা ৰাজনীতি কৰিব বিচাৰি আছে কেৱল মাত্ৰ ভুল বুজাবুজিৰ সৃষ্টি কৰিব লাগে কমিউনিটিৰ মাজত আমাৰ অসমত বসবাস কৰা জনগোষ্ঠীবিলাকৰ মাজত ভুল বুজাবৰ সৃষ্টি কৰিব লাগে এইবিলাক কৰি তেওঁলোকে তেওঁলোকৰ নিজৰ ৰাজনীতিক মুনাফা ল'বৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে লোকসভা নিৰ্বাচনত যেতিয়া দেখা পাইছে যে নহয় বিৰোধী ঐক্যমঞ্চ হৈ আমি যেতিয়া নিৰ্বাচনত অৱতীৰ্ণ হ'লোঁ বিৰোধীৰ ভোটৰ পাৰ্চেণ্টেজ যেতিয়া বাঢ়ি গ'ল বিজেপিৰ ভোটৰ পাৰ্চেণ্টেজ কমিল তেতিয়া দেখিছে যে নহয় আমি এতিয়া আৰু বেলেগ কাম নহ'ব আমি আকৌ হিন্দু মুছলমানৰ কথাবিলাক ক'ব লাগিব নিৰ্বাচনৰ সময়ত কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া এই একেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কিন্তু কোনো ধৰণৰ সাম্প্ৰতিক বক্তব্য ৰাখা নাছিলে এইবাৰ এইবাৰ লোকসভা নিৰ্বাচনৰ কেম্পেইনিঙৰ সময়ত কিন্তু নিৰ্ব নিৰ্বাচনী ৰিজাল্ট ওলোৱাৰ পিছৰ পৰাই এনেকুৱা ধৰণৰ বক্তব্য ৰাখি আছে গতিকে আমি ক'ব বিচাৰিছোঁ যে তেখেতে যে মুছলমানৰ সংখ্যা বাঢ়ি যাব মুছলমানৰ এই গোটেই বিষয়টোলৈ যে তেওঁ যে এটা আতংকময় পৰিৱেশৰ এটা সূচনা কৰিব আছে মানুহক ভয় খুৱাব বিচাৰি আছে আমি ক'ব বিচাৰিছোঁ যে আপুনি এইবিলাক ভয় খোৱাৰ ৰাজনীতি কৰাৰ পৰা বিৰত থাকি আপুনি দুটা কাম কৰক এটা কাম হৈছে যে অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰক জনজাতিকৰণ কৰি অসমৰ মুখ্যমন্ত্ৰীৰ আসন আৰু উপ মুখ্যমন্ত্ৰীৰ আসন আপুনি জনজাতি লোকসকলৰ কাৰণে সংৰক্ষিত কৰি দিয়ক তেতিয়াতো আৰু কোনো মুছলমান মানুহ তাতে গৈ মুখ্য মুখ্যমন্ত্ৰী হ'ব নোৱাৰিব সেই ভয়টো নাথাকিব গৈ পিনি দ্বিতীয় কথা হৈছে যে অসম চুক্তি ৰূপায়ণ কৰিব লাগিব অসম চুক্তি ৰূপায়ণ কৰাটো আপোনালোকৰ মূল এজেণ্ডা আছিলে আপোনালোকে যি ভিজন ডকুমেণ্ট দিছিলে বা নৰেন্দ্ৰ মোদী ডাঙৰে যি বক্তব্য ৰাখিছিলে অমিত শ্বাহ ডাঙৰে যি বক্তব্য ৰাখিছিলে সৰ্বানন্দ সোণোৱাল ডাঙৰে যি বক্তব্য ৰাখিছিলে আপুনি নিজে যিবিলাক বক্তব্য ৰাখিছিলে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দুহেজাৰ চৈধ্য চনেই কওক দুহেজাৰ কি কয় ঊনৈ ঊনৈছ চনেই কওক বা দুহেজাৰ চৌবিছ চনৰ কথাই কওক প্ৰতিটো নিৰ্বাচনতে আপোনালোকে এই কথাটো কয় যে আমি অসম চুক্তি ৰূপায়ণ কৰিম গতিকে অসম চুক্তিৰ ছয় নম্বৰ দফা আপোনালোকে ৰূপায়ণ কৰিলে কাৰ্যকৰী কৰিলে মানুহে এইবিলাক নোহোৱা হৈ যাব আপোনালোকে সেইটো কিয় নকৰে আজি কা আন্দোলনৰ সময়ত গোটেই অসমতে জনজাগৰণৰ সৃষ্টি হ'ল তেতিয়া আপোনালোকে কি কৈছিলে যে আমি এটা উচ্চস্তৰীয় কমিটি গঠন কৰি দি আছো এই কমিটিয়ে ছয় নং দফা কাৰ্যকৰী কৰিবৰ কাৰণে কমা চেঞ্জ নকৰাকী কৰি পেলাম কিন্তু আপোনালোকে কিয় আজিলৈকে সেই উচ্চৰ উচ্চৰীয় কমিটিৰ এই ৰিকমেণ্ডেশ্যনবিলাক কিয় কাৰ্যকৰী নকৰিলে প্ৰতিবেদন ক'ত আজি ক'ত আছে নিজে মুখ্যমন্ত্ৰী ডাঙৰে নিজে নাজানিব নেকি প্ৰতিবেদন ক'ত আছে গতিকে কেন্দ্ৰটো আপোনালোকৰ চৰকাৰ ৰাজ্যটো আপোনালোকৰ চৰকাৰ গতিকে এইবিলাক ভয় ভীতি প্ৰদৰ্শন ভীতি সৃষ্টি কৰি ৰাজনীতি কৰাতকৈ কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰক যি যি কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিলে মান এই সমস্যাৰ সমাধান হ'ব মা আমি অসমীয়া লোকসকলে সুৰক্ষিত হৈ থাকিব গতিকে এই কথাবিলাক কৰিব লাগে আৰু দ্বিতীয়তে জন বিস্ফোৰণৰ কথা যে কব আহিছে জনবিস্ফোৰণ হয় এই কথাটো বৈজ্ঞানিকভাৱে বিশ্লেষণ কিয় নকৰে মুখ্যমন্ত্ৰী আজি শাসনত আছে আজি য'ত দৰিদ্ৰ মানৰ য'ত অশিক্ষিত মানৰ সংখ্যা বেছি তাতে জনবিস্ফোৰণ ঘটিছে কেৱল যে মুছলমান সমাজত হৈছে তেনেকুৱা নহয় আন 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 যিবিলাক জনগোষ্ঠীৰ তাতে দৰিদ্ৰ আৰু অশিক্ষিতৰ হাৰ বেছি আছে তাতে কিন্তু জনবিস্ফোৰণ ঘটি আছে গতিকে আমি ক'ব বিচাৰিছো যে মুখ্যমন্ত্ৰীয়ে আপুনি এইবিলাক ৰাজনীতি নকৰি

চিন্তাৰ বিষয় হ'ল আজিৰ তাৰিখত যে আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে কি হ'ব অসমখন আৰু অসমত যেতিয়া কংগ্ৰেছ দলক অসমৰ ৰাইজে চৰকাৰ পাতিলে অসমৰ সমস্যা সমাধান কৰাৰ কাৰণে কিন্তু মই ভাবোঁ যে অসমৰ কংগ্ৰেছ চৰকাৰে ষাঠি বছৰ ক্ষমতা থকাৰ পাছতো তেওঁলোকে চৰকাৰ থকাৰ সময়ত যিবিলাক সমস্যা সমাধান কৰিব লাগিছিল তেওঁলোকে যি ধৰণে নীতি প্ৰয়োগ কৰি বা চৰকাৰে কাম কৰি যি ধৰণেৰে জনসংখ্যা নিয়ন্ত্ৰণ কৰিয়েই হওক বা আইন প্ৰণয়ন কৰিয়েই হওক অসমখনক এক ৰাজনৈতিক সুৰক্ষিত কৰি থকা ৰখাৰ কাৰণে যি ধৰণেৰে কাম কৰিব লাগিছিল তাৰ মানে বিপৰীত একমাত্ৰ ক্ষমতা থাকিবৰ কাৰণে ভোট বেংকৰ পলিচি ব্যৱস্থাৰে যিধৰণে অসমখনক এনেকুৱা এখন অসম নিৰ্মাণ কৰি দিলে একমাত্ৰ ভোট বেংকৰ কাৰণে যে আজিৰ তাৰিখত প্ৰতিজন অসমত প্ৰতিজন অসমীয়াই এই কথাটো উপলব্ধি কৰে যে আজি সংখ্যালঘু যাক আমি কওঁ তেওঁলোকৰ জনসংখ্যা দিনক দিনে যি ধৰণেৰে তথ্যই দি কোৱা হৈছে আজি যদি আমাৰ বিৰোধী দলে তথ্যক যদি বিশ্বাস নকৰে তেতিয়াতো আমাৰ ক'বলগীয়া একো নাই যদি তথ্যক বিশ্বাস নকৰে আপোনালোকে প্ৰতিখন ডিষ্ট্ৰিকৰ ডেঞ্চিটি উলিয়াই চাব পাৰিব প্ৰতিখন জেগাত গৈ আপোনালোকে মানুহৰ যিটো ঘনত্ব বাঢ়িছে মানুহৰ জনসংখ্যা বাঢ়িছে প্ৰতিজন প্ৰতিটো পঞ্চায়তক গৈ চাব পাৰিব এই বিষয়বিলাক আমি কিন্তু বিশেষকৈ কংগ্ৰেছ চৰকাৰৰ এক ডাঙৰ মানে ৰাজনৈতিক ভুল বুলি মই ভাবোঁ তেওঁলোকৰ একমাত্ৰ শাসন কৰাৰ যিটো তেওঁলোকৰ ব্যৱস্থা বা চিন্তা ইয়াৰ কাৰণেই অসমখনে আজি এনেকুৱা এটা সমস্যাত ভুগিব লগা হৈছে চাওক জনসংখ্যা নিয়ন্ত্ৰণ এটা এষাৰ কথা কোৱা হয় মানুহ আমাৰ ইনষ্টিটিউট বহুতেই কয় যে শিক্ষাৰ কথা কয় দৰিদ্ৰতাৰ কথা কয় চৰ চাপৰিৰ কথা কয় যে এনেকুৱা নহয় যে এজন মানুহে যে জনসংখ্যা নিয়ন্ত্ৰণ কৰিলে আমাৰ সি ভোটাৰ হ'ব পাৰে চৰ চাপৰিৰ হ'ব পাৰে সি এজন সাধাৰণ দৰিদ্ৰ শ্ৰেণীৰ মানুহ হ'ব পাৰে কিন্তু সি যে এই কথা যে নাজানে বা নুবুজে যে জনসংখ্যা নিয়ন্ত্ৰণ কৰিলে আমাৰ ৰাইজ আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে বা নিজৰ কাৰণে এখন ভাল সংসাৰ নিজৰ আহি থকা নিজৰ ল'ৰা ছোৱালীক ভাল শিক্ষা দীক্ষা ইত্যাদি দিব পাৰিম এই কথাটো যে সেই মানুহজনে নাজানে মই তেনেকুৱা নাভাবোঁ যি সি স্বৰৰে হওক সি অশিক্ষিতেই হওক মই হাজাৰটা আপোনাক উদাহৰণ দিব পাৰোঁ যাৰ কোনো একাডেমিক যাৰ কোনো মানে কোৱালিফিকেশ্যন নাই যি সাধাৰণ অত্যন্ত দুখীয়া কিন্তু সি এজন বা দুজন ল'ৰা ছোৱালীৰ মানে মাতৃ বা পিতৃ হ'ব আছে এনেকৈ আমি হাজাৰ উদাহৰণ দিব পাৰোঁ কিন্তু এচা মানুহে এই কথাত কেতিয়াও মানে মানি ল'ব নোখোজে যে স্বৰৰ আছে মানে জনসংখ্যা হ'ব লাগে বা দৰিদ্ৰতা আছে মানে জনসংখ্যা হ'ব লাগে মইতো ব্যক্তিগত হিচাপে বিধায়ক হিচাপে যেতিয়া মোৰ ঠাই মোৰ ঠাইত মই ভিজিট কৰোঁ বিশেষকৈ মই মাৰি অঞ্চলত ভিজিট কৰোঁ মই স্পষ্টকৈ কওঁ এই কথাবিলাক মই কওঁ জনসংখ্যা নিয়ন্ত্ৰণ হ'ব লাগে আপোনালোকৰ মহিলাসকলৰ মাজত যেতিয়া যাওঁ মহিলাসকলকো মই কওঁ জনসংখ্যা আপোনালোকৰ নিয়ন্ত্ৰণ কৰিছেনে নাই এই সকলোবিলাক কথা কওঁ কিন্তু আজি যি ধৰণেৰে আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কথাটো স্পষ্টকৈ কৈছে এই কথাটোৱে যদি নাইণ্টিন চেভেণ্টি ওৱান বা নাইনটিন মানে এইট্টিৰ পৰা তাৰ আগৰ পৰা যদি যিসকল ক্ষমতাত আছিলে যাৰ হাতত সম্পূৰ্ণ কৰাৰ অধিকাৰ আছিলে তেওঁলোকে যদি কিবা এটা চল্যুচনৰ কাৰণে তেতিয়াৰ পৰা যদি নাৰী শিক্ষাৰ ওপৰতে হওক বা জনসংখ্যা নিয়ন্ত্ৰণৰ কাৰণে চৰকাৰী কিবা এটা ব্যৱস্থা কৰাহেঁতেন তেতিয়াহ'লে অসমৰ ৰাইজৰ আজি এনে চিন্তা নহ'লে হয় কিন্তু মই ৰাইজৰ মাজত থাকোঁ মোৰ দৃঢ় মানে ধাৰণা আছে মই বুজি পাওঁ যে আজি অসমত এটাই চিন্তা যে আমাৰ ভৱিষ্যত প্ৰজন্মৰ কি হ'ব ৰাজনৈতিক কেনেধৰণে আমি ভৱিষ্যতত আমাৰ ল'ৰা ছোৱালীক আমি কি ধৰণে সুৰক্ষা দিব পাৰোঁ সেইটো কাৰণে এতিয়া আজি তেওঁ ক'লে যে

যে যি সমাজ যি ঠাইত থাকিব যি দেশত যি মানুহ থাকিব তাৰ কাৰণে চৰকাৰ হ'ব আৰু জনসংখ্যা যদি দিনক দিনে যদি ফৰ্টিন পাৰ্চেণ্ট ফিফটিন পাৰ্চেণ্ট যদি বাঢ়ি যায় ছিক্স ক্ল'জেই যে আমাক যে সুৰক্ষা দিব আৰু য'ত নেকি নাইণ্টি পাৰ্চেণ্ট ছেভেণ্টি পাৰ্চেণ্ট এটা কমিউনিটিৰ মানুহ থাকিব আৰু ছিক্স ক্ল'জৰ জৰিয়তে যে আমি বাচি থাকিম এই বাছি থাকিব পাৰে বা আপুনি বিশ্বাস নকৰে কিন্তু মই এতিয়া কুৱেটৰ কথা কওঁ কুৱেটত কুৱেটৰ যি খিলঞ্জীয়াসকল তেওঁলোক মাত্ৰ চাৰে বাৰ শতাংশ

কুৱেটাত আইন কঠোৰ হৈ আছে মোৰ সৈতে অসম জাতীয় পৰিষদৰ চিত্তৰঞ্জন বসুমতাই সুযুক্ত হ'ব কিন্তু ডক্টৰ নাই মই মই বস্তুটো একচুৱেলি তেনেকৈ নাচাওঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পলিটিকেল চাইন্সত পি এইচ ডি মই ভাবোঁ যে তেখেতে ৰাজনৈতিক এটা প্ৰব্লেমৰ পৰা তাক এটা ছ'চিয়েল প্ৰব্লেমহে মানে ডিসকাশ করব বিচার বা উত্থাপন করছে আজি পলিটিক্যাল পার্টিবিল কয় যে সরকার আছে লাইন পাস করে দিয়ক সরকারে আইন পাস করে দিলে নহবতো প্রথমে এইবিল একাডেমিক্যালি কৰিব করবো আমি এটা একাডেমিক্সর তেখেতে একটা ইস্যু উঠাইছে আমার ইউনিভার্সিটির ডিসকাশন হোক লগটি ইউনিভার্সিটিত ডিসকাশন হোব স্কুল কলেজত ডিসকাশন করবো রাইজর মাজত ডিসকাশন হব লগ সাহিত্য সভাত ডিসন হব আশুয়ে ডিসকাশন কৰিব লাগিব সবই ডিসকাশন করে একটা তাতে আমসুও থাকব চবেই ডিছকাশ্যন কৰি এটা কনচেঞ্চাছত আহিব লাগিব যে অসমখন বচাব লাগিলে বাংলাদেশী প্ৰৱজনৰ পৰা আমি এইটো পথতে যাব লাগিব আপোনাৰ চৰকাৰ আছে আপুনি কৰি দিয়ক মোৰ চৰকাৰ আছে মই কৰি দিম মই কালি ভাঙি দিম আৰে তেনেকৈ আৰু এখন দেশ চলিব নোৱাৰে এখন ৰাজ্যও চলিব নোৱাৰে আৰু সেইটোৰ ফলত আমাৰ অসমত কিমান ক্ষতি হৈছে সেইটো আমি দেখিয়ে আছোঁ কোনোবা এটা কৰি দিলে ৰাতি বাৰটা বজাত এখন এগ্ৰিমেণ্ট কৰি দিলে কি আছে তাত কোনেও নাজানে তাৰপিছত কৰি দিলে কৰি পেলাই পিছত গম পালে যে সেইটো আহি পেলাই ফৰ্টি এইটটো আহি পেলাই ছেভেণ্টি ওৱান হৈ গ'ল আমি গমেই নাপাওঁ কোনো আমিওতো আন্দোলন কৰিছোঁ পৰাগমণি দাসো কি পৰাগমণি আদিত্যও আন্দোলন কৰিছে চিত্তৰঞ্জন বসুমতাৰীয়েও হয়তো আন্দোলন কৰিছে গতিকে এই কথাবিলাক চবেই সামাজিক মাধ্যমত ডিচকাছ কৰিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা ইছ্যুত দিছে আৰু ইছ্যুটো সঁচানে মিছাই এতিয়া সেইটোহে কথা কথাটো হৈছে কি যে নাইনটিন ফিফটি ওৱানৰ যিটো তেওঁ বাৰ পাৰ্চেণ্ট ডাটা দিছে সেই ডাটাটো শুদ্ধ নহয় সেইটো গভৰ্ণৰৰ যিটো ৰিপৰ্ট এছ কে এছ এছ কে সিনহাৰ তাতে টুৱেণ্টি ফ'ৰ পইণ্ট ছিক্স জিৰ' বুলি লিখাই আছে গতিকে সেইটো চেন্চাছ ডাটা হৈছে টুৱেণ্টি ফ'ৰ পইণ্ট ছিক্স জিৰ' জিৰ' আৰু টু থাউজেণ্ড ইলেভেনৰ যিটো ডাটা সেইটো থাৰ্টি ফ'ৰ পইণ্ট ছিক্স জিৰ' গতিকে ফিফটি ওৱানৰ পৰা টু থাউজেণ্ড ইলেভেনলৈকে মুছলিম পাৰ্চেণ্টেজ অসমত টেন পাৰ্চেণ্ট বাঢ়িছে সেইটো ইমান ডেঞ্জাৰছ নহয় সেইটো ফৰ্টি পাৰ্চেণ্ট হৈ পেলাই হয়তো ফৰ্টি ওৱানত সেইটো ফিফটি পাৰ্চেণ্টটো হৈ যাব পাৰে মই সেইটো কোৱা নাই নহয় বুলি সেইটো যিবিলাকে জোগ্ৰাফী কৰে যিবিলাকে পপুলেশ্যন ষ্টাডিজ কৰে মই এতিয়া দুহেজাৰ সাত চনৰ কথা কওঁ মই দুহেজাৰ সাত চনত এখন ইণ্টাৰনেশ্যনেল কনফাৰেন্সত এটেণ্ড কৰিব গৈছিলোঁ এই বাংলাদেশী ইছ্যুটো লৈয়ে মোৰ পেপাৰ চিলেক্ট হৈছিলে মেলবৰ্ণ ইউনিভাৰ্চিটিত গতিকে মইতো তেতিয়াৰ পৰা এইটোৰ ওপৰত ৰিচাৰ্চ কৰিয়ে আছোঁ মই লিখিয়ে আছোঁ মোৰ পি এইচ ডিৰো এটা মেজৰ পাৰ্ট সেইটোৰ ওপৰত গতিকে এই কথাবিলাক আমি একাডেমিক্সবিলাকে ডিছকাছ কৰি আছোঁ আৰু পলিটিচিয়ানে এটা বেলেগ কথা ডিছকাছ কৰি আছে যে এছ টি দি দিয়ক এছ টি দি দিলে প্ৰব্লেমটো চল্ভ হৈ যাব যদি নহয় মেঘালয়টো এছ টি দিছিলে চব খ্ৰীষ্টান হৈ গ'ল পিছদিনা হেৰিতটো চব এছ টি দিছিলে আজি বেলেগ বেলেগ ৰাজ্যবিলাকত আমাৰ ধৰক নাগালেণ্ডত সেইটো চব এছ টি আছিলে চবটো খ্ৰীষ্টিয়ান হৈ গ'ল তে এছ টি দি দিলেই যে প্ৰব্লেমটো চল্ভ হৈ যাব আৰু আমি চব বাচি গ'লো হৈ গ'ল আমাৰ কামচেছ এতিয়া এছ টিৰ কাৰণে চিফ মিনিষ্টাৰটো ৰিজাৰ্ভ কৰি দিয়ক তেখেতকৰ দৰে ডেপুটি চিফ মিনিষ্টাৰটো ৰিজাৰ্ভ কৰি দিয়ক প্ৰব্লেমটো চল্ভ হৈ যাব নেকি এইটো হিমন্ত বিশ্ব শৰ্মাই কৰিব খুজিলেই হ'ব নেকি এইটো আমাকো সুধিব লাগিব আপোনাকো সুধিব লাগিব মিডিয়াক সুধিব লাগিব গোটেই অসমৰ ৰাইজক সুধিব লাগিব এটা কনচেঞ্চাছত আহিব লাগিব যিহেতুকে এইটো এটা অসমৰ পুৰণা সমস্যা আজিৰ সমস্যা নহয় এইটো নাইণ্টিন ফৰ্টি চেভেনৰ পৰা মই আপোনাৰ ষ্টুডিঅ'তে কৈ গৈছোঁ ইনফেক্ট নাইণ্টিন থাৰ্টি চেভেনত যেতিয়া প্ৰথম ইলেকশ্যন হৈছিলে নাইণ্টিন থাৰ্টি ফাইভ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টৰ আণ্ডাৰত তেতিয়াই মুছলিম লীগৰ গভৰ্ণমেণ্ট হৈছিলে গতিকে এই প্ৰব্লেমটোতো আজি নহয় আৰু সেই মুছলিম লীগৰ গভৰ্ণমেণ্ট হোৱাৰ কাৰণে ফৰ্টি ছিক্স ফৰ্টি চেভেনত আমাৰ যিটো প্ৰব্লেম হ'ল সেই প্ৰব্লেমটোতো আজি গোপীনাথ বৰদলৈ বা শ্যামা প্ৰসাদ মুখাৰ্জী বা মহাম্মা গান্ধী নাথাকা হ'লে আমি ছলভেই কৰিব নোৱাৰিলোঁ আজি আমি বাংলাদেশত বহি থাকিলোঁ হয় কিন্তু প্ৰব্লেমটোতো কিবাকৈ ৰখিছে গতিকে সেই ৰখাৰ পিছত কি হ'ল একোডাল নহ'ল সেই ৰখাৰ পিছত যিখিনি হ'ব লাগিছিলে ডিছকাশ্যন হ'ব লাগিছিলে একো নহয় পেলাই এনেকৈ এনেকৈ চলি আছে চলি আছে এইটো এটা ডিবেট হ'বলগীয়া বিষয় কংগ্ৰেছৰ বিধায়ক আব্দুল বাটিন খনকাৰ ডাঙৰীয়া আছে আপোনাক স্বাগতম জনাইছোঁ আৰু চিত্ৰৰঞ্জন বসুমতাৰী ডাঙৰীয়া আছে আপোনাকো স্বাগতম জনাইছোঁ খনকা ডাঙৰীয়া বিষয়টো আপুনি শুনিছে মুখ্যমন্ত্ৰীয়ে এইটোৰ পিছত কিন্তু বক্তব্য ৰাখিছে আজি আৰু এটা কথা কৈছে আজি মুখ্যমন্ত্ৰীৰ বক্তব্যত যে যদিও কোৱা হৈছে যে ঊনৈছ শতাংশহে মাত্ৰ অসমৰ জনসংখ্যাৰ হাৰ লোকপিয়ল অনুসৰি কিন্তু ইয়াৰে ত্ৰিছ শতাংশ মুছলমান জনসংখ্যা বৃদ্ধি বুলি তেওঁ কৈছে আৰু ষোল্ল শতাংশহে হিন্দু জনসংখ্যা বৃদ্ধি বুলি কৈছে অৰ্থাৎ হিন্দু জনসংখ্যাৰ দ্বিগুণ হাৰত বৃদ্ধি হৈছে এই কথাটো আজি মুখ্যমন্ত্ৰীয়ে সংবাদমেলত মুকলিকৈ কৈছে আৰু এই বিষয়টোক লৈ পুনৰ এক যি একচল্লিছ চনত সংখ্যাগৰিষ্ঠতাৰ বিষয়টো উপস্থাপন কৰিছে কনকা ডাঙৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঝাৰখণ্ডত সংবাদমেল পাতি যি কথা ক'লে যে ঊনৈছশ একান্ন চনত বাৰ পাৰ্চেণ্ট মুছলিম আছিলে সেয়াতো অসত্য সেইটোতো আপোনালোক সকলোৱে গম পাইছে টুৱেণ্টি ফ'ৰ পইণ্ট ছিক্স এইট পাৰ্চেণ্টেজ আছিলে আচ্ছা যিয়ে ন আৰু তেখেতে যে আজিৰ তাৰিখত ফৰ্টি পাৰ্চেণ্ট হৈছে সেইটো তেখেতে ক'ৰ পৰা ক'লে ডাবল ইঞ্জিন চৰকাৰটো বিফল এটা লোকপিয়লো কৰাব নোৱাৰিলে তেওঁলোকে দুহেজাৰ একৈছ চনৰ লোকপিয়ল ডিউ হৈ আজি তিনি বছৰ পাৰ হৈ গ'ল লোকপিয়ল কৰাব নোৱাৰিলে তেওঁলোকৰ বিফল বিফল চৰকাৰ এটা গতিকে যি তাকে বকি থাকে তাত আৰু আমি ক'বলগীয়া একো নাই কিন্তু তেখেতে এই ষ্টেটমেণ্টটো দিয়াৰ বেছিক কাৰণটো হৈছে কি এক বুলি দুটা স্বীকাৰ কৰিছে তাৰমানে ঝাৰখণ্ড ইলেকশ্যনটো কমনলাইজ কৰিব লাগে আৰু অসমত নতুনকৈ কাৰ বিৰুদ্ধে যিটো আকৌ এটা জাগৰণৰ সৃষ্টি হ'বলৈ ধৰিছে সেইটো নস্বাদ কৰাৰ কাৰণে তাক মানে জনমত বেলেগ ফালে ম মনোযোগ মানে জনসাধাৰণৰ মনোযোগ বেলেগ ফালে ডাইভাৰ্ট কৰাৰ কাৰণে এই ইছ্যুটো লৈ আহিছে এতিয়া কাৰ জৰিয়তে এতিয়া এজন বোধে বিজেপিৰ বিধায়কগৰাকীয়ে ক'লে যে অসম কংগ্ৰেছে একো কৰা নাই অসমততো কংগ্ৰেছে অসম চুক্তি কৰিছে ঊনৈছশ একত্তৰ চনৰ পঁচিছ মাৰ্চ ভিত্তি বৰ্ষ লৈ পেলাই বিদেশী খেদাৰ কাৰণে কিন্তু আপোনালোকে সেই সীমা কলৈকে লৈ গ'ল একত্ৰিশ ডিচেম্বৰ দুহেজাৰ চৈধ্যলৈকে লৈ আহিলে আচ্ছা এতিয়া মুখ্যমন্ত্ৰীয়ে কয় ছগৰাকী মানুহে এপ্লাই কৰিছে হয় বুজিলো কিন্তু ফৰেনাৰ ট্ৰাইবেল ট্ৰাইবুনেল যে লাখ লাখ কেছ পৰি আছে বিদেশীসকলৰ সেইখিনিতো আজিৰ তাৰিখত নস্বাত হৈ গ'ল সেই কিন্তু বিদেশী হিচাপে ট্ৰিটমেণ্ট নহ'ব এতিয়া বিদেশী ঘোষিত নহ'ব বা যিখিনি ইতিমধ্যে ঘোষিত বিদেশী আছে যিয়ে লাখৰ ঘৰত আছে সেই মানুহখিনিতো এতিয়া ইণ্ডিয়ান হৈ গ'ল গতিকে এইবিলাক কথাৰ যাতে ভিতৰৰ হাৰ মৰ্মখিনি ৰাইজে উপলব্ধি কৰিব নোৱাৰে কা বিৰোধী আন্দোলন যিটো আকৌ নতুনকৈ মানে উখ দিছে সেইটো নস্বাত কৰাৰ কাৰণে বিদেশীৰ পক্ষত এটা জনমত গঢ়াৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনেকুৱা এটা ভিত্তিহীন বক্তব্য দাঙি ধৰিলে গতিকে তেখেত সেইটো এটা বসুমতাৰী জনসংখ্যা আজি মুখ্যমন্ত্ৰীয়ে কেইবাটাও ক'লে যোৱা তিনিদিন ধৰি এইটোৱেই চৰ্চা কৰি আছে আৰু জনসংখ্যা নিয়ন্ত্ৰণৰ কথা তেওঁ উদ্যোগ ল'ব লাগিছিল যি সময়ত আমি লোৱা নাই আৰু বাকী সন্দেহজনক নাগৰিক অসমতো আহি থকাটো হয় এইটো নিশ্চিত কিন্তু সেই বিষয়টোক লৈ আমি সুৰক্ষিত কৰিবৰ কাৰণে অসম চুক্তি হৈছিল অসম চুক্তিৰ আধাৰত জনসাধাৰণক আৰু এটা কথা কৈ থওঁ বাংলাদেশত অস্থিৰতা হ'লে কিন্তু অসমলৈ প্ৰব্ৰজন বৃদ্ধি পায় যোৱা দুটা তিনিটা দিনত যিটো দিশেৰে গৈ আছে যদি এসপ্তাহমানৰ ভিতৰত বাংলাদেশত এই হিংসাম্মক পৰিস্থিতি কাম নেকাটে তেতিয়াহ'লে কিন্তু অসমলৈ যেনেকৈয়ে নহওক কিছুমান ত্ৰিপুৰালে বা ভাৰতৰ বেলেগ ঠাইলৈ পশ্চিমবংগলৈ আহিব পশ্চিমবংগ এইবাৰ বুজা ল'ব লাগিব কিছু কিন্তু তাৰ পৰা কিছু লোক যে আহিব এইটো কথা খাটাং কাৰণ বাংলাদেশৰ পৰিস্থিতি কালি নিশাৰে পৰা বৰ বিপদজনক কথা সমগ্ৰ টেলিভিশ্যন ষ্টেচন জ্বলাই দিলে বাংলাদেশৰ চৰকাৰী টেলিভিশ্যন ষ্টেচন যিটো আমাৰ আমাৰ ভাৰতত যেনেকুৱা দূৰদৰ্শন বাংলাদেশ টেলিভিশ্যন জ্বলাই দিলে আজি কোনো টেলিভিশ্যন চেনেল চলি থকা নাই আজি বাংলাদেশৰ নিউজ প'ৰ্টেল চলি থকা নাই মিডিয়া সম্পূৰ্ণৰূপে বন্ধ ইণ্টাৰনেট প্ৰায় বন্ধ চৰকাৰী কাৰ্যালয়বোৰ জ্বলাই দিছে অৱস্থা নাই গতিকে এই অৱস্থাত আকৌ আমাৰ কাৰণে আন এটা বিপদ আহিব পাৰে বসুমতাৰী ডেমে গতিকে মই ৰৈছিলোঁ অসম চুক্তিৰ আধাৰত যিহেতু বিদেশী সমস্যাটো সমাধান হ'ব লাগিছিল অসম চুক্তিৰ আধাৰত খিলঞ্জীয়া মানুহ সুৰক্ষিত হ'ব লাগিছিল দহ মানে ছয় নম্বৰ দফাৰ জৰিয়তে এতিয়াতো শক্তিশালী চৰকাৰ আৰু সেই চৰকাৰখনৰ দায়িত্বত আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁ আকৌ কংগ্ৰেছৰ দিনতো অসম চুক্তিৰ মন্ত্ৰীও আছিল এই গোটেই বিষয়বিলাক চালে তেওঁলোকে আচলতে বাৰম্বাৰ তেওঁলোকে বিফল হৈ আহিছে এতিয়া বাংলাদেশৰ খুব স্পৰ্শকাতৰ বিষয় যে সংগাৰ এটাতে গৃহযুদ্ধ চলা নিচিনা হৈ আছে ভাৰতলৈ আহিব প্ৰৱজনকাৰী কিন্তু ভাৰত চৰকাৰ ইমান শক্তিশালী চৰকাৰ হোৱাৰ পাছতো বাংলাদেশলৈ ভাল বন্ধুত্ব আছে বুলি কৈ থাকে যে আমি পূব পাকিস্তানৰ পৰা বাংলাদেশ গঠন কৰাত ভাৰতৰ অৰিহণা আছে তৎসত্তেও বাংলাদ বাংলাদেশ যে হিন্দু নাগৰিক যে নিৰ্যাতন এই কথাটো যে বাৰম্বাৰ বিজেপিয়ে দৰে নেৰেটিভ এটা বনাই থাকে কিন্তু এটা শক্তিশালী দেশখন দেশ থকাৰ পাছত ভাৰতখন এতিয়া শক্তিশালী বুলি কৈ থাকে বিজেপি চৰকাৰ দাঁতি খাকুৰে ৰাজ্যবোৰত ত্ৰিপুৰাটো বিজেপি চৰকাৰ অসমতো বিজেপি চৰকাৰ থকাৰ পাছত বাংলাদেশ চৰকাৰৰ লগত কিয় আলোচনা নকৰি তেওঁলোকে বাংলাদেশৰ যিবিলাক বিষয় য'ত হিন্দু মানুহৰ তাত নিৰ্যাতিনৰ নিৰ্যাতনৰ কথা কৈ থাকে কিয় সুৰক্ষা দিব পৰা নাই আৰু অসমত যিবিলাক প্ৰবজনকাৰী আহি আছে তেওঁলোকক অসম চুক্তি আধাৰত সমস্যাটো সমাধান কৰি ষ্টাইব সমাধান কৰিবলৈ কাৰণে কিয় বাৰম্বাৰ ফল মানে বিফল হৈছে কোন হৈছে আজি মুখ্যমন্ত্ৰীয়ে হৈছে আজি মুখ্যমন্ত্ৰীয়ে জনসংখ্যা বৃদ্ধিৰ কথা কৈ পেলাই এতিয়া আকৌ ৰাজনীতি কৰিব আৰম্ভ কৰিছে কিন্তু কথাৰ মূল কথাটো তেওঁলোকে ৰাজনীতি কিহৰ পৰা কৰিছিল তেওঁলোকে সদায় বিকাশ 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 বুলি কৈছিল উন্নয়ন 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 বুলি কৈছিল আৰু অসমৰ নিবনুৱাসকলক সংস্থাপনৰ কথা কৈছিল চাকৰি দিয়াৰ কথা কৈছিল কিন্তু আজি তেওঁলোকে এক লাখ চাকৰিখন সম্পূৰ্ণ কৰিব পৰা নাই গতিকে গোটেই বিষয়টো চালে তেওঁলোকে ধৰ্মীয়ভাৱে মেৰুকৰণ কৰি সদায় ৰাজনীতিখন তেওঁলোকৰ হাতত লৈ যাবলৈ বিচাৰে এতিয়া কথাটো হ'ল এই সময়ত যে এই কথাটো কিয় কৈ দিছে যে এতিয়া বিজেপিৰ পৰা লাহে লাহে বিজেপিৰ পৰা মোৰ ভংগ হৈ বিজেপি পুৰণা বিজেপি এতিয়া বিজেপিৰ ত্যাগৰ এটা জোৱাৰ উঠিছে তাৰ লগে লগে নতুন বিজেপি মানে যিসকল নতুন বিজেপিৰ যিবিলাক অসন্তুষ্ট আছে আজি বিধানসভাত থকাই হওক বা কোনোবা বিজেপিৰ নেতৃত্ব লৈ থকাই হওক তেওঁলোকেও এতিয়া বিজেপি এৰিবলৈ কাৰণে এতিয়া বিভিন্ন ধৰণৰ আল আলাপ আলোচনা আৰম্ভ কৰিছে সেই সময়ত হঠাৎ জনসংখ্যা বৃদ্ধিৰ মুছলমানৰ বা সংখ্যালঘুসকলৰ জনসংখ্যা বৃদ্ধি হৈছে বুলি অসমখন আকৌ শংকিত কৰিব বিচাৰিছে শংকাৰ মাজৰে ঠেলি দিব বিচাৰিছে কিন্তু সুৰক্ষা অসমীয়া মানুহক সুৰক্ষা কোনে দিব লাগিছিল চৰকাৰেই দিব লাগিছিল চৰকাৰ কাৰ হাতত আছে ইমান দিন অসম চুক্তিৰ মন্ত্ৰী কোনে হৈ আছিল এই বিষয়বিলাক যেনে অসমীয়া মানুহক বুজি নুবুজাকৈ থকা নাই অসমীয়া মানুহ সংখ্যালঘু হ'ব পাৰে কিন্তু ভয় নাখায় অসমীয়া মানুহ আকৌ যুঁজিব যুঁজি পেলাই আকৌ অসমীয়া অসমীয়া মানুহক সুৰক্ষাৰ কাৰণে অসমীয়া মানুহে ঠিক কৰিব যিহেতু অসম চুক্তিৰ আধাৰত ঊনৈছশ এসত্তৰ চনৰ চৌবিছ মাৰ্চলৈকে আমি বিদেশী বুজা লৈছোঁৱেই এতিয়া পুনৰবাৰ অসমীয়া মানুহ কিন্তু ভয় নাখায় মাজে মাজে হয় কেতিয়াবা কেতিয়াবা আন্দোলনটো বিফল হৈছে কিন্তু আকৌ পুনৰবাৰ ঠন ধৰিব অসমীয়া মানুহ আকৌ নিজে যুঁজি পেলাই নিজৰ খিলঞ্জীয়া মানুহক সুৰক্ষিত কৰিব নে কাম কৰিব যাৰ কাৰণে আজি বহুত কিন্তু সেইটো সেইটো সফল হ'বৰ কাৰণে এটা কিন্তু তাৰ প্ৰশ্নবোধক আল যদি অসমৰ সংখ্যা যদি কমি যায় তেতিয়াহ'লে কিন্তু একো কৰিব নোৱাৰে নাই সংখ্যাত সংখ্যাত যদি আমি যাওঁ সংখ্যাত সংখ্যাত যদি যাওঁ ভাৰতৰ ৰাষ্ট্ৰ ভাৰত ৰাষ্ট্ৰৰ এশ পঞ্চাছ কোটি

যাৰ কাৰণে সংগ্ৰাম চলি আছে মই ভাবোঁ যে ভাৰতৰ সংবিধানত এইটো অধিকাৰটো দিয়া আছে কিন্তু ভাৰত ৰাষ্ট্ৰই সদায় আমাক মাহী আৰু চকুৰে চাই আহিছে আৰু এশ পঞ্চাছ কোটি ভাৰতৰ যিটো জনসংখ্যা তাত আমাক তিনি চাৰে তিনি কোটি মানুহক আমাক হিচাপতে ল'ব নিবিচাৰে যাৰ কাৰণে আমাক বিভিন্ন সময়ত গুৰুত্ব প্ৰদান কৰা নাই হয় লিম্বু ডাঙৰে কেইবাটাও অভিযোগ একেৰাহে বিৰোধী পক্ষৰ প্ৰথম কথাটো হ'ল ইয়াতে যিহেতু এটা ডাটা ওপৰত কথা কোৱা হৈছে যে কিমান চনত কিমান পাৰ্চেণ্টেজ কেনেকৈ বাঢ়িছে সেইটো যদি আমি ডাটাৰ কথা কওঁ তাতে ৰাজনীতি কেনেকৈ হ'ল ৰাজনীতিৰ ৰাজনীতিত তাতে মুনাফা কেনেকৈ হ'ব মই সেইটো বুজি নাপালোঁ প্ৰতিপক্ষই কথা ক'লেও আমি যুক্তিৰে যদি কথা কওঁ মই ভাবোঁ উচিত হ'ব আৰু এখন চৰকাৰ এইখন চৰকাৰৰ দিনত যে এনেকুৱা নহয় যে এইখন চৰকাৰে জনসংখ্যা নিয়ন্ত্ৰণৰ কাৰণে একো কৰা নাই আমি যদিও এতিয়া কোৱা হৈছে যে বাংলাদেশত অস্থিৰ হৈছে তেওঁলোকৰ অস্থিৰতা হোৱাৰ কাৰণে হয়তো তাৰ পৰা বিদেশী স্বাভাৱিকতে আমাৰ ওচৰত ধাৰণা কিন্তু মই আপোনালোকক জনাব বিচাৰিছোঁ মোৰ অভিজ্ঞতাৰে যে আমাৰ অভ্যন্তৰীণ যিটো জনসংখ্যা বৃদ্ধি এইটো হ'ল আমাৰ চবতকৈ ডাঙৰ সমস্যা আৰু এইটো কোনোবাই যদি স্বীকাৰ কৰিবও পাৰে কিন্তু নকৰিবও পাৰে পিছে মোৰ ধাৰণা যে আজিৰ চৰকাৰে যিবিলাক বাল্য বিবাহৰ ওপৰত ব্যৱস্থা লৈছে বা পলিগেমি বহু বিবাহৰ ওপৰত এতিয়া যিটো ৰিচেণ্টলি কেবিনেটত ডিচিশ্যন লৈছে যে ইয়াৰ ফলত আপোনালোকে দেখিছে যে আমাৰ ভাৰতীয় সৰ্বভাৰতীয় স্তৰত কোৱা হৈছে যে এইটি ওৱান বা এইট্টি পাৰ্চেণ্ট এতিয়া বাল্য বিবাহ কমি গৈছে তো এইবিলাকে এইটো সূচায় যে ভাৰতীয় জনতা পাৰ্টীয়ে যদিও কম সময় সুবিধা পাইছোঁ আমি কম সময় যদিও এইখন চৰকাৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত তেখেতে তেখেতৰ তখে ৰাজ্যখনক সুৰক্ষিত কৰি ৰখাৰ কাৰণে তেখেতৰ কারণে এটিয়ারের যিমান কৰিব পৰা কাম এইখন চৰকাৰে আমি এতিয়া আহিল চাওক আমি দৰাচলতে এই বিষয়ে লাগিব যে আমি মাইনটি মানুহ বুলি কলে বা আমাৰ কোনো তে বেয়া ভাব নাই আমাৰ কাৰ্যকৰ্তা আছে আমাৰ বহুত বন্ধু আছে আমাৰ বিভিন্ন চিনাকি আছে কিন্তু এইটো সঁচা হয় যে আজি যিটো তথ্য আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে যে পোন্ধৰ পাৰ্চেণ্ট বা ষোল্ল পাৰ্চেণ্ট হিন্দু জনসংখ্যা বাঢ়িছে বুলি মোৰতো ধাৰণা এনেকুৱা হয় যে কিজানি এই সংখ্যাটো হয়তো আমি যেতিয়া দুহেজাৰ একৈছ বাইছ বা যেতিয়াই আমাৰ লোকপ্ৰিয়ল হ'ব আমাৰ এইটো কিজানি সাত বা ছয় সাতৰ মাজত থাকিব কিন্তু মাইনৰিটিৰ জনসংখ্যাৰ যিটো বৃদ্ধিৰ হাৰ সেইটো কিন্তু যেনেকৈ মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে ঠিক তেনেকুৱা কিন্তু থাকিব যদি তেনেকৈ হয় আপুনি চাব যিটো জনসংখ্যা আজিৰ তাৰিখত মাইনৰিটি জনসংখ্যা আছে তাৰে যদি ফিফটিন বা টেন পাৰ্চেণ্টটো যদি ইনক্ৰিজ হয় তেতিয়া প্ৰতি বছৰে কিমান ইনক্ৰি ইনক্ৰিজ হয় বা দহ বছৰৰ মূৰত কিমান ইনক্ৰিজ হয় সেইটো ধাৰণা দহ বছৰত সেইটো দেখা হৈছে আগত যদি আপুনি চাই এইট্টিৰ চাই ছেভেণ্টি ওৱানৰ চাই তেতিয়া আপুনি দেখি পাব যে দহ বছৰৰ মূৰে মূৰে থাৰ্টি পাৰ্চেণ্ট মুছলিমৰ জনসংখ্যা বাঢ়িছে তাৰ বিপৰীতে হিন্দুৰ জনসংখ্যা হ'ল মানে ফিফটিন পাৰ্চেণ্ট বা ছিক্সটিন পাৰ্চেণ্ট কিন্তু মোৰ ধাৰণা হয় যে এতিয়াই হিন্দুৰ জনসংখ্যা কিন্তু স্থবিৰ হৈ গৈছে এটা মানে ষ্টেজত আহি গৈছে ফাইভ পাৰ্চেণ্ট ছিক্স পাৰ্চেণ্টতকৈ বেছি নাবাঢ়িব কিন্তু আমি দেখিবলৈ পাওঁ গাঁও অঞ্চলতো এতিয়াও কিন্তু হয় এতিয়া নতুন যিসকল মানে নতুনকৈ যিসকল ল'ৰা ছোৱালী আছে তেওঁলোকৰ মাজত যথেষ্ট সচেতন আহিছে সি হিন্দুৱে হওক সি মুছলিমেই হওক কিন্তু এচাম মানুহ আছে মই আপোনাক যদি কো যে মূর সম দুটা সর আছে দুটা দুটা মানে পঞ্চায়েত সর আছে এই দুটা পঞ্চায়েত এটা এটা পঞ্চায়েত মানে ভোটার আছে তেরশ আৰু এটা পঞ্চায়েত ভোটার আছে টুয়েন্টি ফোর হান্ড্রেড তাতে আপুনি চাব আমার প্রাইমারি স্কুল আছে চারিটা এটাত আছে এটাত আছে আটটা অঙ্গনবাড়ি সেন্টার আছে ষোলোটা এটাত আছে এটাত আছে বারোটা তো এনেকুৱা নহয় যে তাতে স্কুল নাই আর মানে জানামতে প্রাইভেট স্কুলও আছে এনেকা নহয় যে তাত মানে এডুকেশন শিক্ষা নাই একেবারে নাই যে তার সরকার মানে জনসংখ্যা বাঢ়ি আছে নহয় কিন্তু আপুনি যদি পপুলেশনটা চাই তাৰো ফিফটি পার্সেন্ট কিন্তু তাত না থাকে এটা নদী ইপারে আমার মানে সেফ ঠাইত থাকে তার মানে তাত আপনি অনুমান কৰক যে 37 সেভেন মাজত মাজত মেক্সিমাম মানে তাত থাকিব 2000 ভোটারে আছে তাতে আমি আটখন আর ইফালে চারিখন আমার এলপি স্কুল আছে আমার প্রায় প্রায় মানে অংগনবাদী চেণ্টাৰ আছে হয়তো তেওঁলোকৰ জনসংখ্যা হয়তো কিবা না কিবা এটা আমি সেইটো এনেকৈ ল'ব নালাগে এইটো এটা কোনো কমিউনেল কথা নহয় এইটো সঁচা কথা হয় এই সঁচা কথাৰ চলুচনটো আমি চবেই চাব লাগিব বিশেষকৈ চাওক আমাৰ এচা মানুহ আছে যে মই আপোনাক মোৰ অভিজ্ঞতাৰে কৈছোঁ যে আমি বিধায়কসকল যেতিয়া ক'ৰবাত মানে গৈছিলোঁ টুৰত তেতিয়া আমাৰ বিধায়ক এজনে সুধিছে যে আমাৰ ইয়াত মানে ধৰক কিবা এটা খাবলৈ বহিছোঁ যে খাবলৈ বহোঁতে তেওঁক সুধিছে যে ইয়াতে হালাল কৰে নে নাই

শিক্ষাই নহ'বও পাৰে কাৰণ এনেকুৱা এটা ধৰণৰ দিনো গৈছে ব্ৰিটিছ ৰাজ পৰিয়ালৰ পৰা এটা সময়ত প্ৰিন্স চাৰ্লছে কৈছিল বিতৰ্কটো আছিলে পোপৰ কেন্দ্ৰিক আহিছিল য'ত কন্দমৰ ব্যৱহাৰ সম্পৰ্কীয় এটা সময়ত বিশ্বজুৰি বিতৰ্ক হৈছিল তেওঁলোকে কৈছিল যে এইটো গদৰ ইচ্ছাৰ বিৰুদ্ধে যিয়ে কৃত্ৰিমতা আনকি সেই বিতৰ্কটো সময়তে মনত আছে বাতৰি কৰিছিলো প্ৰিন্স মানে কিং চাৰ্লছ তেওঁ মানে হেৰি তেতিয়া যুৱৰাজ হৈ আছিলে তেওঁ কৈছিল যে অসমৰ চাহেই খাব নালাগে কাৰণ এইটো মানে ক্লৌন কৈছে যে এটা বিশেষ প্ৰক্ৰিয়াৰে তাক চাপৰ কৰি বাওনা কৰি কৰা হৈ যায় গতিকে ই গডৰ বিৰুদ্ধে তাৰপিছত হৈছে তেওঁলোকে চিটি সলনি কৰিলে ৰাজফেল হৈছে বাৰ্কিংহামত কিন্তু হয় কেতিয়াবা উচ্চ শিক্ষিত সমাজতো থাকে এছাম মানুহটো সকলোতে আছে সেইটোতো থাকিব আজি অক মুখ্যমন্ত্ৰী ডাঙৰীয়াই হঠাৎ যে এই ষ্টেটমেণ্টটো দিলে তেখেতে বা আজিও তেখেতে পেচমিণ্ট দি যিবিলাক কথা কৈ আছে এইবিলাক কথা আচলতে কিয় কৈ আছে সেইটো আমি আগতে চাব লাগিব আৰু তিনিদিন একেৰাহে কৈছে তিনিদিন একেৰাহে যে কৈ আছে আপুনি চাব যে পাঁচ জুলাই তাৰিখে এটা নটিফিকেশ্যন জাৰি কৰিছে এই নটিফিকেশ্যনৰ জৰিয়তে কি কৈছে অসম অসম চৰকাৰৰ গৃহ বিভাগৰ হোম ছেক্ৰেটাৰী দিছে নটিফিকেশ্যনটো তাত কৈছে যে কা আইনৰ জৰিয়তে যিখিনি মানুহক কভাৰ কৰা হৈছে হিন্দু খ্ৰীষ্টান বৌদ্ধিষ্ট জৈন বাংলাদেশ আফগানিস্তান বা পাকিস্তানৰ পৰা অহা যিসকল লোক আছে অসমত যিসকল প্ৰৱেশ কৰিছে দুই হাজাৰ চনৰ ডিচেম্বৰ মাহৰ একত্ৰিশ তাৰিখলৈ যিসকলে প্ৰৱেশ কৰিছে তেখেতসকলৰ বৰ্ডাৰ পুলিচে কেছ ফৰ নকৰে ফৰৱাৰ্ড নকৰে নাম্বাৰ ওৱান ডাইৰেকশ্যন এইটো আৰু যিবিলাক কেছ আছে সেইবিলাক কেছ বিলাক ড্ৰপ কৰিব দিয়া হৈছে এই কথাটোতো অসমীয়া জনতাই কোনোপধ্য মানি ল'ব নোৱাৰে আৰু অসমৰ অসমীয়া জনতাই এই কথাবিলাক লৈ চৰ্চা চলাইছে বানপানীৰ ছিজন গতিকে মানুহ এতিয়া হয়তো ৰাজপথালে ওলাই অহা কিন্তু ৰাজপাতলৈ ওলাই আহিব যে এইটো নিৰ্ঘা তথ্য কথা কাৰণ এনেকুৱা ধৰণৰ নটিফিকেশ্যন মানুহৰ মানি নলয় আৰু এই কথাটো কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া ভালকৈ উপলব্ধি কৰিছে যে এই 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 তো হব গৈ আছে আনফালেদ আমার বসুমতী ডাঙরিয়ায় যে কথা কে বিজেপির ভিতর এটা উকমুকনি আরম্ভ হৈছে যে বিজেপি ত্যাগ করব বিজেপিয়ে আর সাতত কাম কৰি থাকা নাই একাংশ লোক ইতিমধ্যে সিদ্ধান্ত লৈছে বহুত লোকে ইতি ইতিমধ্যে বিজেপি দল ইতিমধ্যে ত্যাগ কৰিছে আনসকলে ত্যাগ করতে ৰেডি হৈ আছে এই কথাটো মুখ্যমন্ত্রী ডাঙরাই ভালকে উপলব্ধি কৰিছে গতিকে যাতে তেওঁলোকে তেওঁ যাতে এনেকুৱা এটা সাম্প্ৰদায়িক কথা কৈ দিব লাগে য'ত মানুহবিলাক ব্যস্ত হৈ যায় বাকী চিন্তা চব পাহৰি যায় গতিকে এই যে ন'টিফিকেশ্যন জুলাই মাহৰ পাঁচ তাৰিখে কি ন'টিফিকেশ্যন দিছে আমি এতিয়া বহু মানুহে কিন্তু এইবিলাক পাহৰি গৈছোঁ বিজেপি দলৰ ভিতৰত যিবিলাক উকমুকুনী চলি আছে এইবিলাক পাহৰি যোৱা যাওক গতিকে এনেকুৱা এটা কথা কৈ দিছে দুই হাজাৰ একচল্লিছ চনত অসমত মুছলমানৰ সংখ্যাগৰিষ্ঠ হ'ব এই যিটোতো হাইপথিটিকেল কথা এটা কৈ এটা শংকাময় পৰিৱেশৰ এটা সূচনা কৰিব বিচাৰি আছে ষ্টেটিষ্টিকচে কি কৈ আছে লোকপ্ৰিয়লৈ কি কৈ আছে আজিৰ তাৰিখত আমি এযোৰ চেলেঞ্জ দি ক'ব পাৰোঁ ময়ো এজন ইছলাম ধৰ্মৰ লোক হয় আমাৰ বয়সৰ বা আমাতকৈ কম বয়সৰ যিমান লোক আছে আপুনি যদি ছাৰ্ভে কৰিব যায় প্ৰায়খিনি মানুহৰ ঘৰত চাব এ এজনকৈ সন্তান আৰু বেছি যদি ক'ৰবাত দেখা পায় দুজনকৈ সন্তান পাব তিনিজন সন্তানটো মই দেখাই নাই

আমি বিচাৰি আছো আমি এজন মুছলমান লোক হিচাপে আমি এইটো বিচাৰিছো যে মুছলমান সমাজত কোনো কাৰণতে জনবিস্ফোৰণ হোৱাটো আমি নিবিচাৰো কাৰণ কিয় নিবিচাৰো কাৰণ এজন মানুহৰ তেখেতৰ ইনকাম কিমান সেই ইনকামেদি তেওঁৰ সন্তানটোক ভাল মানুহ বনাব পাৰিব নে নোৱাৰিব এই কথাটো মানুহৰ মাজত এটি ইতিমধ্যে সজাগতা সৃষ্টি কৰা হৈ আছে আৰু মানুহ বুজি পাই আছে এটা কথা মই আপোনাক ক'ব পাৰোঁ প্ৰক্ট আপুনি এইটো দায়িত্ব ল'ব পাৰিব আপোনাৰ যিসকল সাংবাদিক আছে গুৱাহাটীতেই মই বেলেগ দূৰলৈ যাব নালাগে গুৱাহাটীত যিবিলাকে মাছ বিক্ৰী কৰি আছে চব্জি বিক্ৰী কৰি আছে বিভিন্ন ধৰণৰ কাম কাজ কৰি গুৱাহাটীত চলি আছে তেওঁলোকৰ মাজত আপুনি এটা নিজে চাৰ্ভে কৰক ৰেণ্ডমলি এটা চাৰ্ভে কৰক আপুনি চাব

তেখেতসকলে কিন্তু একদমতে কৈছে আমি গুচি গৈছে গতিকে মানুহে এতিয়া কেনেকে আমি চৰকাৰে যদি এতিয়াও উদ্যোগ গ্ৰহণ কৰে চৰকাৰে যদি এতিয়া সজাগতা সভাবিলাক কৰাই আজি ব্যাগম ব্যম আমাৰ ডিপাৰ্টমেণ্ট বিলাক আছে পৰিয়াল কল্যাণ ডিপাৰ্টমেণ্ট আছে সমাজ কল্যাণ ডিপাৰ্টমেণ্ট আছে আমাৰ যে চি ডি পি যিটো শিশু কল্যাণ বিভাগ আছে এই বিভাগসমূহ যদি গাঁৱে গাঁৱে যদি সজাগতা সভা কৰে মানুহ সৃষ্টি কৰে এতিয়া চৰ অঞ্চলত দেৱানী আছে এই দেৱানীসকলকো লগত লব লাগিব লাগিব দেৱানীসকলক কথা কলে মানিব ইমামসকলক নহয় মই কেইটামান কথা কওঁ হিমন্ত বিশ্ব শৰ্মাই ইলেকশ্যনৰ ৰিলেটেড যিটো কৈ আছে সেইটো কৰা নাই সেইটো তেখেতে কৈয়ে দিছে যে ডিলিমিটেশ্যন হোৱাৰ পিছত মুছলিমৰ ছিট ইয়াতে এঘাৰটা নে কেইটানে বিছটা কেইটামানহে আছে বাকীবিলাক চব হিন্দু কংগ্ৰেছ জিকক ইউ ডি এফ জিকক কি কংগ্ৰেছ জিকক ৰাইজৰ দল জিকক জাতীয় পৰিষদ জিকক যোন জিকক জিকক কিন্তু হিন্দুৱে জিকিব সেইটোতো তেখেতে কৈয়ে আছে গতিকে সেই ডিলিমিটেশ্যন প্ৰচেছটোত তেখেতে মই নাভাবোঁ যে তেখেতে ইলেকশ্যন ৰিলেটেড অসমত কিবা এটা আমি পাৱাৰত নাহিম কিবা সেই ধৰণৰ কিবা কথা কৈ আছে তেখেতে এটা প্ৰব্লেম উঠাইছে আৰু সেই প্ৰব্লেমটো আমি চবেই ডিচ সত্য হয়নে নহয় আমি কিছু মানে পিছ যোৱাৰ ব্যৱস্থা নিচিনা হ'ব ধৰি লওক আজি ৰহমা ডাঙৰীয়া আমাৰ লগত বহি আছে অলপ ভোটত কিছু ভোটৰ ব্যৱধানত হাৰিল এতিয়া চিটটো ৰিজাৰ্ভ হৈ গ'ল তেওঁ ইলেকশ্যন খেলিব নোৱাৰে তেওঁ জিকিব নোৱাৰিব কিন্তু হোৱা নাই ৰিজাৰ্ভ হোৱা এই বুলি নহয় আজি ৰহমা ডাঙৰীয়া চিটটো হৈছে কিন্তু সেই চিটটোত এতিয়াতো জনসংখ্যাটো কমি যোৱা নাই নহয় হা তাততো মানুহখিনি কমি নগ'ল নহয় গতিকে মানুহ নহয় এইবাৰ যে বিজেপি এইবাৰ কংগ্ৰেছে চিট জিকিম বুলি ভাবিছিল বা জাতীয় পৰিষদৰ চিট জিকিম বুলি ভাবিছিল জিকা যে নাই এইবাৰ তেওঁলোকে পুৰণা কেলকুলেশ্যনবিলাক কৰি আছিল কাৰণে জিকা নাই কাৰণ ডিলিমিটেশ্যনত বহুত চিট চেঞ্জ হৈ গৈছে আপুনি যিটো কৈ আছে সেইটো আপুনি পুৰণা হিচাপে কৈ আছে কিন্তু সেই ডিলিমিটেশ্যন প্ৰচেছৰ কাৰণে গোটেই বস্তুটো চেইঞ্জ হৈ গ'ল কাৰণে বিজেপিৰ চিট এঘাৰটা হৈ গ'ল কিন্তু সেইটো বিজেপিয়েও ভবা নাছিল যে এঘাৰটা হৈ যাব চি এম এ নিজে কৈ আছিল যে মেক্সিমাম এঘাৰটা জিকিম হয়তো বাৰটাও জিকিব পাৰোঁ এনেকৈহে কৈ আছিল গতিকে সেইটো যে জিকিল কাৰণ সেই ডিলিমিটেশ্যন প্ৰচেছটোৰ এটা ডাঙৰ ইম্পেক্ট আছিল মই সেইটো কথা কোৱা নাই মই কৈছোঁ কি মই এটা বেলেগ কথা ক'ব খুজিছোঁ যে নাইনটিন ফৰ্টি চেভেনত যিটো ঘটিল তাৰ তাৰপিছত আপোনাৰ ষ্টেট ৰিঅৰ্গেনাইজেশ্যন কমিটিবিলাক হ'ল যে ষ্টেট ৰিয়ৰ্গেনাইজেশ্যনত লেংগুৱেজ বেচিছত হ'ল এই লেংগুৱেজ বেচিছত যেতিয়া হ'ব ফিফটি ওৱানত যেতিয়া সেই কথাটো ফৰ্টি এইটত যেতিয়া ৰিজলিউচন পাছ কৰিলে এ আই চি চি এ

ন মই হ'ল নহয় নহয় মই কথাটো শেষ কৰি লওঁ তেতিয়া নাইনটিন ফিফটি ওৱানত কংগ্ৰেছ গভমেণ্টে তেতিয়া যেতিয়া আমাৰ বিষ্ণুৰাম মেধি ৰেভিনিউ মিনিষ্টাৰ আছিল তেতিয়া তেওঁলোকে এটা পলিচি ল'লে যিটো মোৰ মোৰ এখন পেপাৰত মই লিখিছোঁ মোৰ কিতাপ এখনতো আছে লেণ্ড ফৰ লেংগুৱেজ পলিচি মই তাক নাম দিছোঁ তেতিয়া তেওঁলোকে যিহেতুকে ইণ্ডিম ইণ্ডিয়াম মুছলিম লীগটো সোমাই গ'ল কংগ্ৰেছৰ ভিতৰত তেওঁলোকে এই আমাৰ ইয়াতে নামনি অসমৰ মিয়া মুছলিমবিলাকত ক'লে তাৰ আগতে আকৌ আৰু এটা কথা ঘটিছে যে কাছাৰ আৰু গোৱালপাৰা ডিষ্ট্ৰিক্ট আকৌ জমিদাৰ ছিষ্টেম আছিলে তাতে আপোনাৰ এই আমাৰ লেণ্ড ৰেভিনিউ ৰেগুলেশ্যনখন নামানে গতিকে যিবিলাক মানুহ তাৰপৰা আহিছিলে পুৰণা গোৱালপাৰা আৰু পুৰণা কাছাৰ ডিষ্ট্ৰিকত বেছিকৈ বহিছিলে মুছলিম মানুহবিলাক গতিকে যেতিয়া ক'লে যে লেংগুৱেজ বেচিছত হ'ব তেতিয়া এই মুছলিম মানুহবিলাকৰ লগত মানে চুক্তি হ'ল যে তোমালোকে যদি অসমীয়া লিখা চেঞ্চাছত তেতিয়া আমি তোমালোকে য'ত বহি আছা কাৰণ সেইটোতো জমিদাৰী গতিকে সেই মাটিখিনি তোমালোকক অধিকাৰ দিয়া গতিকে সেই লেণ্ড ফৰ লেংগুৱেজত তেওঁলোকে মাটিৰ অধিকাৰ পালে চাব সেইটো নাইণ্টিন ফিফটি ছিক্সৰ কথা ছাবচিকুৱেণ্টলি নাইণ্টিন ছিক্সটি চেভেনত এটা পি আই পি স্কীম আছিলে সেইটো আপুনি জানে পাৰ্চনছ ইনফিল পাকিস্তান স্কীম সেই স্কীমটো উঠাই দিলে সেইটো বন্ধ কৰি দিলে সেইটো স্কীমত আমাৰ হিৰণ্য ভট্টাচাৰ্যীয়ে মানে বহুত মানুহ ধৰিছিলে ট্ৰেইন হিচাপে মানুহ ধৰিছিলে সেইবিলাক বন্ধ কৰি দিলে তাৰপিছত নাইণ্টিন এইট্টি থ্ৰীত মুহিব মজুমদাৰে আই এম ডি টি এক্ট পাছ কৰালে আৰু নাইনটিন এইট্টি ফাইভত যেতিয়া অসম চুক্তি হ'ল তেতিয়া ফৰ্টি এইট যিটো কাট অফ ইয়েৰ আছিলে গোটেই ভাৰতত আজিও কাট অফ ইয়েৰ ফৰ্টি এইট সেইটো আহি পেলাই ছেভেণ্টি ওৱান হ'ল এইটো যেতিয়া আই এম ডি টি বাতিল হ'ল তেতিয়া আছোৱে ক'লে যে সেইটো ডিছক্ৰিমিনেটৰী কাৰণ গোটেই ইণ্ডিয়াত আই এম ডি টি নাই অসমত আছে আজিতো গোটেই ইণ্ডিয়াত ফৰ্টি এইট হৈ আছে ইয়াতে ছেভেণ্টি ওৱান হৈ আছে সেইটোতো ডিছক্ৰিমিনেটৰী কিন্তু সেইটোতো তেওঁলোকে আকৌ প্ৰটেকশ্যন দি আছে ছেভেণ্টি ওৱানটো

বিজেপিৰ হৈ গম যিটো তাৰ ওপৰতহেটো শুনি আছো পাৰ্টীৰ ইউথ উইঙৰ প্ৰেছিডেণ্টে মোৰ পি এইচ ডি ষ্টুডেণ্ট আপুনি কি ক'ব আহিছে গতিকে গতিকে মই কৈ আছো কি যেতিয়া এন আৰ চি হ'ল এন আৰ চিখন কেতিয়াবা হ'ব লাগিছিল তেতিয়া চবেই আপত্তি কৰিলে বৰপেটাত ডাঙৰ ক্লাছ হ'ল আপুনি জানে এন আৰ চি যেতিয়া হ'ল আজিৰ ডেটত যিটো আপুনি কৈ আছে যে বাংলাদেশৰ পৰা মানুহ আহিব আহিব পাৰে বাংলাদেশৰ পৰা মানুহ মই কৈছোঁ আজি এক কোটিয়ে যেনিবা আহিলে কিন্তু চৈধ্য ডিচেম্বৰ নাইনটিন টু থাউজেণ্ড ফ'ৰ্টিনত আমি চবেই এপ্লাই কৰিছোঁ তিনি কোটি ঊনৈছ লাখ মানুহে এপ্লাই কৰিছে গতিকে অসমত দুহেজাৰ চৈধ্যত তিনি কোটি ঊনলিছ লাখ মানুহ যে আছে সেইটো এটা ডাটা তাতকৈ আৰু এতিয়া যদি বহুত মানুহ আহে সেই আহিও একো লাভ নাই এতিয়া চিম্পুল কথা যিটো বসুমতাৰে কৈ আছে আমাক প্ৰটেকশ্যন কিয় নিদিয়ে এই এন আৰ চিখনৰ প্ৰটেকশ্যন এই তিনি কোটি ঊনৈছ লাখটো লগত ভোটাৰ লিষ্টখন টাই টেক আপ কৰিব লাগিব যে তুমি যদি এপ্লাইয়ে কৰা নাই দুহেজাৰ চৈধ্যত তুমি ভোটাৰ লিষ্টত থাকিব ভোটাৰ লিষ্টত থাকিব আৰু তোমাৰ জামটো যদি ভোটাৰ লিষ্টৰ পৰা কটা যায় আজি বাংলাদেশৰ পৰা এক কোটি মানুহ আহক অখিল গগৈ ক'বৰ দৰে আৰু পাঁচ কোটি মানুহ আহক কোনো কথা নাই আহি থাকক তাতে ইয়াতে যিটো একো সুবিধাই নাপাব যিহেতুকে ভোটাৰ লিষ্ট নাম নাই তাৰ এটা ভয় থাকি গ'ল নাম নাই মেডিকেল ভয় থাকি গ'ল পিছত এখন আকৌ বেলেগ চৰকাৰ আহিব মানে এবাৰ যেতিয়া সংশোধন হ'ল পিছত এবাৰ আকৌ কোনোবা এখন চৰকাৰ আহিব সংশোধন কৰি কিন্তু পিছত এটা কাট অফ ডেট লৈ লৈ যাব পাৰিব বিপদ কিটো থাকিল নিৰ্দিষ্ট চৰকাৰৰ কথা কৈ আছো মই কৈছো আজি 2014 বাদ মুকলি হ'ল মানে মুকলি হৈ যাব 2014 পৰা 2024 পালে 10 বছৰ হেখন এনেই পেলাই থৈ দিছে হেখন ভোটাৰ লিষ্ট লৈ টেগ আপ কৰিব লাগিছিল টেগ আপ কৰি দিলে আমাৰ প্ৰবলেমটো সলভ হ'ল মূল কথাটো হ'ল যে যিকোনো কথাই বা হাতেৰে কৰিব পাৰে আছে একদম কাৰেক্ট কথা কৈছে কাৰণ এই বস্তুটো এটা সামাজিক মাধ্যমত এটা একাডেমিক মাধ্যমত এটা বহল ভিত্তিত মই আপোনাৰ চাই আছোঁ আজি চাৰি পাঁচদিনৰ পৰা আপুনি এই প্ৰগ্ৰেমটো চলাই আছে আপুনি এদিন চলাই পেলাই বাদ দিব পাৰিলে হয় পিছত আপুনি বেলেগ এটা কৰিব পাৰিলে হয় ইনফেক্ট আজি মোক কিবা বাই ইলেকশ্যন বুলিহে মাতিছিলে কিন্তু এইটো আপুনি গ'ল যি হ'ল কিন্তু মই কৈছোঁ কি যে এই যে এটা ডিছকাশ্যন হৈছে এই ডিছকাশ্যনটো হোৱা খুব প্ৰয়োজন যে আমি একজেক্টলি ক'ত আছোঁ আৰু আমি ক'ত যাম আমি চৰ্চা কৰি আছোঁ এটা চৌবিৰ পিছত ঘূৰি আহিম চৰ্চা অব্যাহত থাকিব এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিলা স্বাগতম জনাইছোঁ বিৰতিৰ পিছত কিবা এটা পৰিসংখ্যা আছে আচলতে আমি আলোচনা কৰি আছোঁ মুখ্যমন্ত্ৰীয়ে কোৱা কথা অন্যান্য বক্তব্য দুহেজাৰ এঘাৰ চনৰ যদি আমি লোকপিয়লৰ তথ্য এটা চাওঁ তেনেহ'লে দুহেজাৰ এঘাৰ চনৰ লোকপিয়লৰ তথ্যটোত এটা গুৰুত্বপূৰ্ণ কথা চাবলৈ গ'ল দুহেজাৰ এঘাৰ চনত তাৰ আগতে যদি আমি চাওঁ দুহেজাৰ এক চনত দুহেজাৰ এক চনত অসমত হিন্দু জনসংখ্যা বৃদ্ধি আছিল চৈধ্য শতাংশ আৰু সেইটো সময়ত মুছলিম মানুহৰ জনসংখ্যাৰ বৃদ্ধিৰ হাৰ আছিল চৌবিছ শতাংশ দহ শতাংশ কিন্তু এঘাৰ চনলৈ আঘৰ চনৰ পৰা এঘাৰ চনলৈ এইটো ওলোটা হৈ গ'ল ওলোটা হৈ আহি হিন্দু জনসংখ্যা টেন প্লাছ দহ শতাংশ হ'ল আৰু সেই সময়ত মুছলমানৰ জনসংখ্যা বৃদ্ধি হ'ল ত্ৰিছ শতাংশ এইটো এটা হাৰ এটা শেষৰ লোকপিয়লটোত আমাৰ ওলাল অৰ্থাৎ এইটো যদি এটা হিচাপ কৰে যে দহ বছৰত এশজন হিন্দু মানুহ যদি এশ দহজন হয় তেনেহ'লে দহ বছৰত এশজন মুছলমান মানুহ এশ ত্ৰিছজন হ'ব অৰ্থাৎ এই এই সংখ্যাটো পৰিসংখ্যাটো সেইটোৰ পৰাও লাভ সেইটো যদি কেনেবাকৈ দুহেজাৰ এঘাৰ চনৰ পৰা একৈছ চনলৈকে আছে তেনেহ'লে কিন্তু এই পি এলৰ ফলাফল আহিলে ছবিখন সলনি হ'ল হ'লে দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে যিটো আমি ডেকেৰিয়েল গ্ৰোথ আমি দেখিছোঁ এই গ্ৰোথৰ ভিতৰত এটা কথা হৈছে যে শেহতীয়া দুটা যি এই লোকপিয়লৰ আগৰ দুটা লোকপিয়ল এই দুটা লোকপিয়লত চৌব্বিছ শতাংশ আৰু ত্ৰিছ শতাংশ গ্ৰোথ আছে দশক গ্ৰ যি আছে সেই দুটা যদি এই দশকটোতো থাকিল আৰু তাৰপিছতো আকৌ চাৰি বছৰ গ'ল তেনেহ'লে সংখ্যাটো বৃদ্ধি হৈছে আন এটা কথা দুহেজাৰ এঘাৰ চনৰ পৰা চাব পাৰি যিটো ভাষাৰ কথা আছিল যদিও আমি এতিয়া কৈ থাকোঁ যে অসমীয়া ভাষা অসমীয়া ভাষা এটা সময়ত কোৱা হৈছিল যে আমি আঠচল্লিছ শতাংশমান ভাষা ভাষিক মানুহ আছে কিন্তু সেই হাৰটো যদি চাই আপুনি যদি দুহেজাৰ এঘাৰ চন আৰু দুহেজাৰ দুহেজাৰ এক চনৰ যদি তথ্যখিনি আপুনি এবাৰ পৰিসংখ্যা আৰু তাৰ বৃদ্ধিৰ হাৰটোৰ লগত যদি তুলনা কৰে তেতিয়াহ'লে ইতিমধ্যেই অসমীয়া ভাষীৰ সংখ্যা ছয়ত্ৰিছ সাতত্ৰিছ শতাংশলৈ কমি যাব পাৰে আৰু এই চেঞ্চাছত এই তথ্য আহিব পাৰে আৰু ইয়াৰ পাছত হয়তো ইয়াৰ পাছৰ চেঞ্চাছটোত আৰু বিপদজনক তথ্য আহিব পাৰে গতিকে দুটা বিষয় উদ্বিগ্নতাৰ কাৰণ হৈ পৰিছে কিন্তু একে সময়তে এই কথাটোও চাব লাগিব যে এইটো কাৰণ কেৱল মাত্ৰ উপহাস কৰি ইটিকিং কৰি সমাধান কৰিব পৰা বিষয় নহয় এটা কমিউনিটিক ইটিকিং কৰি থাকিলে এই বিষয়টো সমাধান হয় ইয়াৰ বাবে বিজ্ঞানসন্মত সকলোৰে গ্ৰহণযোগ্য সকলোকে সমান অংশীদাৰিত্ব লৈ এটা পদক্ষেপ ল'ব লাগিব আব্দুল বাটিন ডকা ডাঙৰীয়া কংগ্ৰেছৰ বিধায়ক আপোনাৰ ওচৰত আহিছোঁ হয় মই আপোনাৰ লগত একমত আমি বিয়গাত্মক চিন্তাধাৰা নকৰি যোগাত্মক চিন্তাধাৰা কৰিব লাগে বিজেপিৰ যেনেকুৱা বিয়োগাত্মক চিন্তাধাৰা যে এটা বিশেষ জাতি জনগোষ্ঠীৰ মানে হিন্দু মুছলমানৰ মাজত হিন মানে ঘৃণা আৰু বিভেদ সৃষ্টি কৰি ৰাজনীতি কৰাৰ যি উদ্দেশ্য সেইটো আমি বিয়োগাত্মক চিন্তাধাৰা বুলি ক'ব পাৰোঁ যদি আমি ভাবোঁ যে মুছলমান জনসংখ্যাৰ বৃদ্ধিৰ হাৰ আমি হিন্দু বাংলাদেশ বাংলাদেশী বা বিদেশীক আনি কমাই দিম তেনেহ'লে এইটো এটা বিয়গাত্মক চিন্তাধাৰা এতিয়া যোগাত্মক চিন্তাধাৰা যদি আমি হাতত লওঁ তেনেহ'লে চৰাঞ্চলত বিশেষকৈ আৰ্থ সামাজিক দিশত আমি অলপ মনোযোগ দিব লাগিব চৌৰাঞ্চলত দুহেজাৰ তিনি চনত এটা চেঞ্চাছ হৈছিলে তাতে শিক্ষিতৰ হাৰ কুৰি শতাংশতকৈ কম আছিলে আৰু বি পি এল লোকৰ সংখ্যা ছিক্সটি চেভেন পাৰ্চেণ্ট আছিলে য'ত অসমত প্ৰায় চল্লিছ শতাংশতকৈ কম আছিলে এজ এ হল অসমত গতিকে আৰু বাল্য বিবাহ আছে চৰ অঞ্চলত কিছু আছে নথকা নহয় কিন্তু এই কথাখিনি সামগ্ৰিকভাৱে আৰ্থ সামাজিক দিশটো যদি আমি চাওঁ যদি অলপ সুধৰ শুধৰাই ল'ব পাৰোঁ তেনেহ'লে আমি ক'ৰবাৰ পৰা বিদেশী আনি জনসংখ্যাৰ গাঁথনি মিলাই থাকিব লগা নহ'ব এতিয়া চৰত যদি আমি শিক্ষা ব্যৱস্থাৰ ওপৰত অলপ মনোযোগ দিওঁ স্বাস্থ্য বিভাগ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগ বিশেষকৈ পৰিয়াল কল্যাণ বিভাগ যদি এটা মিছন মডত কাম কৰে নিশ্চয়কৈ তেতিয়াহ'লে সমাজৰ সকলো মানুহখিনিক সাঙুৰি লৈ পেলাই এটা জনজাগৰণ সৃষ্টি কৰি যদি সকলোৱে মিলি আমি কাম কৰোঁ তেনেহ'লে নিশ্চয়কৈ আমাৰ জন্মৰ হাৰ যিটো সেইটো কমিব আৰু বাল্য বিবাহৰ ক্ষেত্ৰত সৰ্ব চৰকাৰে যদি অলপ হটকাৰী মানে ব্যৱস্থা লৈছে আমি বিচাৰোঁ যে জনচেতনা বৃদ্ধি কৰাৰ কাৰণে সমাজৰ সকলো এন জি অ' কওক চেল্ফ হেল্প গ্ৰুপে কওক দেৱানী মাতব্যৰে কওক ইমামে কওক সকলোকে লগত লৈ পেলাই যদি আমি আগবাঢ়ো তেনেহ'লে আমাৰ এই বাল্য বিবাহ একেবাৰে নোহোৱা হৈ যাব আৰু আমাৰ ব্যৱস্থা হ'লে হয়তো জনসংখ্যা বৃদ্ধিটো আপোনাৰ কমিব কাৰণ বৃদ্ধিটোতো হৈছে এইটো কোনো সন্দেহ নাই দুহেজাৰ এঘাৰ চনত যদি মানে দহ শতাংশ যদি এজন হিন্দু অৰ্থাৎ এজন এটা হিন্দুৰ যদি মানে

ঠিক তেনেকৈ আৰু এটা সত্ৰ কথা হ'ল যে শিক্ষিত হাৰ চৰাঞ্চলত মাত্ৰ নাইনটিন পাৰ্চেণ্ট যদি আমি শিক্ষিতৰ হাৰটো পাইছোঁ যেনেকৈ আমাৰ নিচিনা শিক্ষিত মানুহ যিখিনি আছে তেওঁলোকৰ ল'ৰা ছোৱালী দুটাৰ ওপৰত নাই আপোনাৰ ইনষ্টিটিউট আইজুৰ ৰহমান আছে তেওঁৰ ল'ৰা ছোৱালী এগৰাকী মোৰ দুগৰাকী মাত্ৰ ঠিক শিক্ষিত হ'লে মানুহখিনি অট'মেটিক সচেতন হৈ যায় গতিকে চহৰাঞ্চলত শিক্ষাৰ ওপৰত আমি গুৰুত্ব দিব লাগিব স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগে এটা বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব

মই এবাৰ ফুলস্ক্ৰীণো কৰিব পাৰি এইটো হ'ল লোকপিয়ল অনুসৰি ডেকেটেল গ্ৰোথ দশক হিচাপে বৃদ্ধি এই দশক হিচাপে বৃদ্ধিত এইটো অসমভিত্তিক জনগাঁথনিৰ যিটো বৃদ্ধি হয় এই পৰিসংখ্যাটো এটা কথা কৈছে যে এটা সময়ত কিন্তু এই বৃদ্ধি নাছিল আমি যদি চাওঁ কিন্তু লাহে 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 সংখ্যাটো বৃদ্ধি হৈছে আৰু বৃদ্ধি হোৱাৰ পৰা দুটা কাৰণৰ পৰা এটা হ'ল জন্ম এটা হ'ল প্ৰৱজন সেইটোততো আৰু কোনো সন্দেহ নাই আৰু এইটো সংখ্যা বৃদ্ধিৰ হাৰটো শেষৰ ফাললৈ যিটো ত্ৰিছ ঊনত্ৰিছ দশমিক টুৱেণ্টি নাইন প্লাছ ঊনত্ৰিছতকৈ হ'ল এইটো এটা স্পৰ্শকাতৰ বিষয় বসুমতাৰী ডাঙৰীয়া জনসংখ্যা বৃদ্ধি হোৱাটো স্বাভাৱিক কাৰণ মানে শিক্ষিত হাৰ বহুত কম চহৰ অঞ্চলবিলাকত আৰু আৰু আমাৰ সন্দেহজনক এটা কথাটো হ'ল আজিলৈকে অসম চুক্তিটো সম্পূৰ্ণৰূপে কাৰ্যকৰী ৰূপ নোপোৱাৰ কাৰণে অবৈধ বিদেশী ইয়াত বহুত প্ৰৱজনকাৰী আহি ইয়াত তিতাপি লৈছে এতিয়া কথাটো হ'ল এই গোটেই বিষয়টো জনসংখ্যা বৃদ্ধিটো কৈ পেলাই যদি মানুহৰ মাজত যদি আমি এটা বিভ্ৰান্তিৰ সৃষ্টি কৰিব বিচাৰে যে মুছলমানৰ জনসংখ্যা বাঢ়িছে আমাক বাঢ়া নাই তেতিয়াহ'লে হিন্দু জনসংখ্যা বাঢ়িব লাগিব যদি আমি কম্পিটিশ্যনত যাওঁ তাৰমানে হিন্দু একদম এতিয়া জনসংখ্যা মুছলমানতকৈ বেছি অধিক জন্ম জন্ম দিব লাগিব সেই সেইধৰণেই চিন্তা হ'ব গতিকে মুখ্যমন্ত্ৰী আসনত থাকি তেওঁ কথাটো হ'ব লাগিছিল যে মই যাৰে যিমান জনসংখ্যা নাবাঢ়ক আমাৰ খিলঞ্জীয়া মানুহখিনিক অসমখন সুৰক্ষিত কৰিবলৈ হ'লে কৰিবলগীয়া কাম কি কি আছিল চলিউচনটো ক'ত আছিল জনসংখ্যলেটি যদি কমি যায় বঢ়াবলৈ ক'ব লাগিব আমি অলপতে দেখিলো পাৰ্চীসকলকে ধৰি কিছু সম্প্ৰদায়ে তেওঁলোকৰ পুৰস্কাৰো ঘোষণা কৰি ইটালীটো আপোনাৰ জনসংখ্যা কমি গ'ল কাইলৈ যদি এতিয়া আমাৰ একেবাৰে যিকেইটা এক্সটিংশ্যন আমাৰ নাইকিয়া হোহো হৈ আছে তেওঁলোকৰ সংখ্যাটো বৃদ্ধি কৰিবৰ কাৰণে চৰকাৰেও এনেকুৱা নহয় যে একেবাৰে সংখ্যা বেদ হলে বেয়া আজি বাগিচা অঞ্চলত কেতিয়াবা অভিযোগ উঠে এইটো কথা জনজাতীয় দুই এক সমাজত সকলো নহয় সামগ্ৰিকভাৱে তো বৃদ্ধি ইমান নহয় কাৰণ পৰিসংখ্যাটো আমি এতিয়া পালোঁৱেই আমাৰ স্ক্ৰীণতে আছে কিন্তু ক'ৰবাত নহয় ক'ৰবাত সেইবোৰ সমাজত কাম কৰিব লাগে আৰু একেবাৰে নাইকিয়া হ'লে সেইটো জনগোষ্ঠী যদি নাইকিয়া কৰিব লাগিব জনসংখ্যা বৃদ্ধিও কাম কৰিব লাগিব কিছুমান জেগাত নকৰাকৈও মানে কিছুমান বহুত জান গোষ্ঠী এক্সটেণ্ড হৈ যাব নাইকিয়া হৈ যাব নাইকিয়া হৈ যাব কাৰণ আপোনাৰ এতিয়াতো অৰুণাচলৰ পৰা কেইবাটাও জনগোষ্ঠী নাইকিয়া নাইকিয়া হৈ গ'ল আপোনাৰ এতিয়া টাইপাকিয়াল টাইপাকিয়াল সৰু জাতিয় হ'ব পাৰে সংখ্যাটো কম হ'ব পাৰে কিন্তু তেওঁলোকে বহুত শক্তিশালী তেওঁলোকৰ নিজৰ ধৰ্ম নিজৰ সংস্কৃতি নিজৰ ভাষা তাৰপিছত নিজৰ মানে শিক্ষা গতিকে তেওঁলোকে তেওঁলোকৰ আৰু ভাল লেংগুৱেজটো আছে কিন্তু এতিয়া কথাটো আমি জনসংখ্যা বৃদ্ধিৰ কথাটো কৈ আমাৰ মাজত এতিয়া এই এই সময়ত পৰিৱেশটো এটা মানে মানে এটা গৰম কৰি দিয়া হৈছে কিন্তু কথাটো হ'ল জনসংখ্যা বৃদ্ধি যদি মুছলমানৰ জনসংখ্যা বৃদ্ধি হৈছে কি কাৰণে হৈছে এইটো প্ৰথম ডিটেক্ট কৰিব লাগে কৰাৰ পাছত যে মুছলমান জনসংখ্যা হ'লে কাৰোবাৰ অসুৰক্ষিত হ'ব নেকি তেতিয়াহ'লে কি কৰিব লাগিব চৰকাৰে তাৰ নিয়ন্ত্ৰণৰ ব্যৱস্থা কৰিব লাগিব নিয়ন্ত্ৰণ কৰাৰ লগে লগে আমি আমাৰ মূল কথাটো কি সন্দেহজনক নাগৰিক আহি অসমত বহুত মুছলমান জনসংখ্যা বৃদ্ধি হৈছে সেইটো হয় আৰু অকল মুছলমান অহা নাই ভাষিকভাৱে হিন্দু হিন্দু বাংলাদেশীও আহিছে গতিকে তেওঁলোকৰো আমি বহিষ্কাৰ কৰা কোনো ব্যৱস্থাই নল'লোঁ এতিয়া অসম চুক্তিৰ আধাৰত ছয় নম্বৰ দফা কাৰ্যকৰী কৰি সংখ্য যাবোটা হৈ

আমি মানে এটা ভোটটো আমাক দিব লাগে দিব লাগে সেই ধরনের হলে তো নহব নহব এটা কথাটো হল তেওলোক করিবলগে কামটো হল অসমখন যদি হরিক্ষা কৰা তেওলোক চিন্তা কৰিছে এইখিনি কথাটো তো কই যে মুসলমান ভয় দেখায় তেতিয়া হলে 6 নম্বৰ টপা অসম চুক্তিটো ৰূপায়ণ কৰক আৰু তেওলোকে জনগোষ্ঠী বিলাকৰ মানে যে হৰিক্ষাটা ব্যৱস্থা কৰা জনগোষ্ঠীকৰণৰ বিষয় বিলাক মই কিবা এটা কোৱাৰ আগতে এটা মানে এজন মানুহে মানুহে কোৱা মোৰ মনত আছে যে মই যেতিয়া এই জনসংখ্যা মানে বিস্ফোৰণৰ বিষয়ে লৈ পেলাই যেতিয়া মাইনৰিটি মানুহৰ লগত ইণ্টেলেকচুৱেল মানুহৰ লগত কথা পাতিছিলোঁ তেতিয়া তেওঁ মোক কৈছিলে যে যেতিয়া প্ৰাকৃতি আমাৰ লগত আছে প্ৰাকৃতি আমাৰ লগত যেতিয়ালৈকে থাকিব আমাৰ জনসংখ্যা মানে নিয়ন্ত্ৰণ কোনেও কৰিব নোৱাৰিব আমি মানে আগত থাকিম এনেধৰণৰ কথা কওঁ আমাৰ ইণ্টেলেকচুৱেল মানুহ যে তেওঁলোকৰ সমাজত নাই মই সেইটো কিন্তু মই দেখিছো নিজে আৰু এটা এটা কথা এনেকুৱা থাকিব যে মই আপোনালোকক অলপ আগতে কৈছিলো মই বহুত ভালকৈ জানো কথা আপোনালোকে এনেকুৱা নাভাবিব যে আমি সঁচা কথা কৈছোঁ সেইটো মানে এইটো নহয় যে আমি মাইনৰিটি মানুহৰ লগত আমাৰ বহুত কিবা মোক পাইছো এনেকুৱা কথা নহয় কিন্তু সুকীয়া হয় এনেকুৱা নহয় নহয় মই ক'ব খুজিছো যে আমাৰ চৰকাৰে আমাৰ চৰকাৰে এই যিবিলাক সাংবিধানিক যিটো কৈ আছে সেইবিলাক আমাৰ চৰকাৰে কৰিব আৰু এইখন চৰকাৰে ইমান ডাঙৰ এটা সমস্যা মানে সন্মুখীন কৰিবলগীয়া হৈছে যিটো নেকি ইমান বছৰে যিটো চৰকাৰে কেতিয়াও নকৰা এটা সমস্যা যিটো সমস্যা আপুনি নিজেই কৈছে যে থাৰ্টি পাৰ্চেণ্ট জনগোষ্ঠীত আমি বিচাৰো যে জনসংখ্যা বিস্ফোৰণৰ এই বিষয়টোলৈ ৰাজনীতি কৰিব নালাগে আমি সকলোৱে মিলি জনসংখ্যা বিস্ফোৰণ কেনেকৈ প্ৰতিৰোধ কৰিব পৰা যায় তাৰ কাৰ্যকৰী ব্যৱস্থা কৰিব লাগে গতিকে চৰকাৰে আগভাগ লব লাগে আমি আৰু সকলোৰে সহযোগ সহযোগ লৈ মাইনৰিটি সমাজত বহুতে কাম কৰি আছে আমাৰ নিজৰ এটা অভিজ্ঞতা আমাৰ চাৰি বছৰ আগতে আমি মিডিয়াই কেতিয়াবা কিছুমান বিষয়ত কেম্পেইন কৰো আজি গছপুলি ৰুম কাইলৈ অৰ্গেন ডনেশ্যন কৰিম এবাৰ মই অসমৰ এই জনসংখ্যা সম্পৰ্কীয় কেম্পেইনত জড়িত হৈ আছিলো সকলো প্ৰগাযোগ কৰিছিলো যিমান খিনি পাৰো সংখ্যাল সকলোৱে আমচু আৰু লালি গুল ডাঙৰীয়া প্ৰয়াত লাফিকুল ডাঙৰীয়া তেওঁকো কৃতিত্ব দিও আমচুকো কৃত্ব দিওঁ তেওঁলোকে বাল্য বিবাহ ৰোধৰ কাৰণে চিৰিয়াছলি কাম কৰিছে এইটোত কোনো সন্দেহ নাই যিটো কৰিছে এইটো ভালকে কৰিছে কনকা ডাঙৰীয়া এটা বাক্য আমি যোগাত্মক চিন্তাধাৰাৰে জনসংখ্যা নিয়ন্ত্ৰণৰ পক্ষত সকলোৱে কাম কৰিব লাগে আৰু জনসংখ্যাৰ সমতুলতা বেলেঞ্চ মেইনটেইন কৰাৰ কাৰণে আমি বিদেশী আনি আমি ইয়াত সংস্থাপন দিয়াৰ বিৰুদ্ধে আছোঁ আৰু হিন্দু মুছলিমৰ মাজত ঘৃণা সৃষ্টি কৰাৰ কাৰণে অপ অপসত্য বা অপশব্দ ব্যৱহাৰ কৰাৰো আমি বিৰুদ্ধে ধন্যবাদ জনাইছোঁ সামৰণি মই এইটোৱে কওঁ আৰু সেইটো সদায় মই কৈ আছোঁ যে এন আৰ চিৰ যিখন এপ্লিকেশ্যন সেইটো ভোটাৰ লিষ্টৰ লগত টেক কৰি দিব লাগে টেক কৰি দিলে আপোনাৰ ভোটাৰ লিষ্টখন ক্লিন হৈ যাব নহ'লে আজি ভোটাৰ লিষ্টখন বাৰে বাৰে প্ৰত্যেক বছৰে বছৰে বদলাই থাকে আৰু তাতে নতুন নতুন মানুহ সোমাই থাকে কাৰ নাম সোমাইছে কোনেও নাজানে গতিকে সেইটো হ'লে মোৰ মতে দেখা যাওকচোন কৰি লওক প্ৰথমতে কাৰণ বহুত বেমেজালে বিশৃংখলতা আৰু বহুত বাংলাদেশীৰ নাম সোমাইছে এই কথাটো অভিযোগ আছে কিন্তু এটা কথা ঠিক যে সমস্যা সমাধান কৰিব লাগিব সমস্যা ৰাজনীতি কৰিলে সমাধান নহয় ব্যক্তিগত বাস্তৱিক বিজ্ঞানসন্মত আৰু সামাজিক অস্থিৰতাৰ সৃষ্টি নোহোৱা পদক্ষেপ ল'ব লাগিব আৰু তাত দায়িত্ব আছে সকলোৱে এই কামটো কৰাত সহযোগ কৰিব লাগিব আশা কৰিছোঁ কৰিব ধন্যবাদ জনাইছোঁ আৰু অনুষ্ঠান সম্বোধন কৰিছোঁ あれ